Borola Kai. Agbor hai se Good Night Neem Coil. Neem andar to machchar bahar. Nihar Jasmine. Amul the taste of India. Indica Easy Hair Color. Vivel Soap. Kiss Miss Pelletalo. DBS XL 100. Airtel. India's first open network. Big Bazaar. Aru Datsun. Ready go. Pride East Entertainment's presence. Ulo, ulo, pistol ulo. Kis sabdi dhuriya se hai mo? Pistol ko bhere di moi. Kothai kothai guliam bolii koi thakko. Tohe zana korpra diyo. Ita apne naman postpon karo. Ki? Naman pause jo. Kuyar parok zaudab moi. Guli gori dim, guli gori dim, guli goli babu ase. Thaka buli goli babu nai. Tol logot pistol ekpa nore. Moi ko. ये की देखा भाई सर हाँ पिस्तौल हाँ नॉए टाकू हैं हम पंच सस्ता का दुगुने अभी इतिहास तो तुम्हारे तरफ हल्के थोड़े सुन ये तो हमारे दोरे बोस्तु तुम्हारे तरफ हल्के टाकू तो एक इंटर आकला ही इतिहास तो खुजी नहीं भी मोर को था बंदी तो नहीं भी बोलिया मर भय होई हाँ हेली जे इलेक्ट्रिक और काम जाना मानू बाकी कॉक्सन? कोई है सुधाकर? ना है मने अपनी यालो क्यों है सिल ताके कॉक? दायित्व हाँ बापा तो ना सोली मनु हाँ तुम्ही बुली कुछ बयान अप्पा किंतु ये ना है ना तुम्ही एक हो अपनी को लहे बया लगी बो की दायित्व को था को ले अपनी मने भांगी पति कॉक करो ये थोतोर घोए मुखोर घोए आपी डंगर कुछ इत्या बिया नहीं उल्लेख नहीं बल्कि वो रामने स्वाली बिया पति से पार्टी में पार्टी तो लाख भूल जासुन तारीख ठीक होने की दोराई ठीक होना यार तारीख क्या कर ठीक करवा ना हाँ बिया पता बोली कॉलेज है पार्टी में बोली है कुछ आरु खुनलो तुम्ही बोले कोई ना बिसरिया सा है ना कब आर भूल से ना बोला कारण है उधोनी नामोनी गुटे खंते स्वाली विषय हबाटुई खाए पुरी सु ठीक होना है ना हुआ कोराओ बुली कोरी बनोरा बिया नंबे लग बो नामले रखा होता ना है ओ अपुनी बिया नमाइ दिया काम करे हो बोला नौ यहाँ एक लाख जुती हीर काम कोठाल तुम्ही सोली भाल मौय हुना पाइसु मोर अपितु रकबस साइना आगे तुम्हार पसंद हो बोल की कोड़ी ऐसे अपना स्वाली? दो माह और बीए फाइनल लिस्ट। पास कर बुई। ये क्या बात है? कुहिं हो ऐसा देखो। ना मन मन थक। ओपे ही सीरिया खाना कौन सा है जो की मजा लगे? की ऐसे तते। बाघ भालू हिंग हो। ऐसी को हो एक लाखन और उस रोग जाजी नाकाम रुई ना की। वाले प्रकांडो प्रकांडो को आलो भी तो थके जे ओ माँ बांडो विलाक साइज़े की मज़ा लगे बंदा रो थके सब असे ख्यालु असे ऐसी को हो बंदा रो ख्याल सब अकलू इगो हाथी जबा लगे दे इगे तबाहिरा दिन साइरो भले ख्याल अमार आइजोनीर गाउ तो वो भंडारे भातुर का ही दागी ने। बोले ओ सिया खाना मजा तू बेलेग। एक बार गुहाती खेन सबा मन्नो हन होय। तुमी किन्तु अकले जाबो नुआई बापे ही। हैराय था की बा। अमालोगोट बोले ओ बहुर खबर हन हो बोला की बो। मु हाथ दे दिले खोतोना घोटी जाबो। रास्ता पार होते से गाड़िये मुहोतिया बो खतांग इमेने गाड़ी ना ढेर गाड़ी रास्ता पार होते बहुत हमारे लोग लगे जाम दे एक बार तो रातों धोरी धोरीये गुहाती खेंसा इम दे मोरा रागी आगे मुख देखो भी मोरा नाम लोगों ने लगे मौत तुम्हारे गुहाती खान देखूँ ओ पे ही साहेब कब खाओ दिया बहुत मन गया से खाबी दे बो ओ माय साखबो ना खाऊं अनबे को लग दूँ है ते आरुकिया हूँ दासा खबुना फुलुते ओल्सी डॉग मौ कबल लगे साखा मौ कलु साखा बुना दी हुआ माय ए मानो तू जिया को लगूँ मस्ता ददर बिया हो बुना हकला तो ही सिंटा कर बना लगे ऐता को था ए मानु तू मस्तो बद मस मानु ओलोफा बद हने थेक पी क्या हंके को लग मानु तू दुखुन मस्तो फल मानु ए मुख गाले मुखे हाथ बुले कोला ओ माय मुख खुद्दे बुलबा तुम्हार हाउ माँ मैं बो बुलू
ফুলাই মোক সুত্তে বোলে ও সৰু চলিত দৰে গালত টিপা মাৰি মৰম কৰছে। সেইকাৰণে কৈছো মানুহটো বদমাছ মানুহ। এসময়ত এটো মানুহৰ উৎপাতত গাঁৱত তিৰি চলি কায়ো অলবা নুচিল। কে সকলোকে মৰম কৰবা যায় আৰু আহি যদি এনেকে মৰম কৰে বয়াকে কবি নৰো দক। এমান মৰমীয়াল মানুহজনক বয়াকে কবা নৰো। বয়াকে কবা নৰা যদি আগত নাহি আগত আহি ফেটা দি থাকাৰ একো দৰকাৰ নাই। যা আইতা ও মাই মই মানুহটোৰ আগত ফেটা নেদাওঁ। মানুহটো যদি আহি ফেলে মোৰ আগত ফেটা দে মই কি কৰিম। মানুহটো অলপ দুৰ্বলে দেখাততো দুৰ্বল যেন নালাগে বেছ তন্দ্ৰস্ত মানুহ। মন মোৰ কেতিয়াবা চঞ্চল হয়। ও দাদা খুব গান গাই আছে দেখোন হে। আজি মোৰ মনটো খুব ফৰকাল লাগি আছে। কি লাগছে ফৰকাল মানে পাতল পাতল লাগি আছে। কে বৰলালৈ উপজাচি ছোৱালী দিবলৈ আহিছে। ও ধৰ্মখুৰা কথা কৈছে। অ ধৰ্মকলিতা যে মানুহটো সিমান ভাল নহয়। বেয়া কি বেয়া মাত কথাটো বেয়া নালাগিল বেছ মৌ বৰ সামাত। ময়োতো ভালে পাইছিলোঁ মাহে কলাক বয়া বুলি ৱাপি তিৰি দেখিলিয়ে গালে মুখে হাত দি মৰম কৰে। জয়াকো গোটাই লাগাল পালি খুব মৰম কৰবো। এ যি হয় হওক ছোৱালী ভাল হলেই হ'ল মুঠতে বিয়াখন হ'ব লাগে। এটা কথা কিন্তু ঠিক আপনাৰ বিয়াখন হ'ব লাগিব। ছাগাল কুকুৰ মেকৰীৰ লগত হ'লেও হ'ব লাগিব। নহ'লে মাষ্টাৰ দাদাৰ বিয়াখন যে নহয় সেইটো কিন্তু হাতাং। হাজাৰ আপি ৰেচপণ্ড কৰিলেও লাভ নাই। এইটো দেখোন চেনেল পেহী কেৰপাৰ আড্ডা ইয়াতে পেহীকে সোধা পোছা কৰিলে পিষ্টলৰ পৰা খুলিব পাৰে। ঐ চেনেল পেহী কোনে পেহী বুলি মাতবা নোৱাৰা নামকাৰী মাতবি। নাম মোৰ কণকি নামকাৰী মাতলি বুয়া নাপং মই। চেনেল বুলি মাতলি পুলিচ চুলি চাবাৰ নাই। কিবা কাৰণত যদি কেৰপাই বাবাক গুলি মাৰি দেই একো বিশ্বাস নাই। শাস্ত্ৰই কৈছে হাতত বাৰুদ থকা মানুহ আৰু নখ থকা প্ৰাণী বিশ্বাস কৰিব হাক দিছে। হাজাৰ পোহেই না কুকুৰ মেকৰী হওক একদিন এক খামচা মাৰাটো খাটাং। এ বৰি মোৰ মুখটোত তেল পানী দিয়ে। কৃষ্ণ কৃষ্ণ মই একদম পাহৰি গৈছিলোঁ হা তোমাৰ নাম যে কণকি। চেনেলটো নাম বুলি ভাবিছিলো। ই কুকুৰে সদায় চেনেল চেনেল বুলি কৈ থাকে না। কোনিহে কি নাম আছিল তাৰ? ফলা গাৰ পাজি মন গেলিয়ে দবা কুকুৰ প্ৰকাশ। কিবা তাৰ পানী খোৱা পুখুৰীত বি দিবা গৈছো মই। বাদ দে হেগলা তাক শিক্ষা মই দিম ৰবা। তোমাক এটা বেলেগ কথা কওঁ ৰবা। কি আছে কবতকে মই ৰেবতী হাতাকে যাব আহিছো। পেহি ৰবা কেৰপাকটো তুমি বহুত মৰম কৰ হয়নে? কিয় নকৰিম মই কোনো নহয় মানুহ। সি মোক মৰম কৰে ময়ো তাক মৰম কৰো। খুব কম দিনৰ ভিতৰত সি কিন্তু বিপদত পৰিব। কি বিপদ হে? তাৰ হাতত কোম্ভাৰ পৰা এটা পিষ্টল আছে। সি কত পাব হে পিষ্টল? নাই নাই আছে খাটাং। কথা হল ভালকে বুজাবা থানাত জমা দি আহিব নহলে বিপদত পৰিব। মই কিন্তু বাচাব নোৱাৰিম। ঐ বৰলা তোৰ কাৰণে ছোৱালীৰ খবৰ আহিছে।
জন্তু জানোৱাৰ কি বিচাৰ বিচাৰ মই বিয়া পাতিম পাগল হৈছ নেকি জন্তু জানোৱাৰ লগত তই বিয়া পাতিবি বিজ্ঞানৰ যুগৰ মানুহ হৈ ইমান অন্ধবিশ্বাসী হলি কিয় মই ধামালেহে কৈছো জনা আছে মোৰ সব জনা আছে তই যে বুদ্ধি কৰি মোৰ বিয়াখন পিছুৱাই আছ মোৰ আৰু বুজিবলৈ বাকী নাই অবভিয়াছলি কৰাম পঞ্চপন্ন হ কেনচেল কৰাইছো জন্তু জানোৱাৰ লগত বিয়া পাতি মানুহৰ কপালৰ লিখন খন্দাব পাৰি ঐ এইবোৰ অন্ধবিশ্বাস অন্ধবিশ্বাস কণা বিশ্বাস কুকুৰী কণা বিশ্বাস যি বিশ্বাস হৈ থাকক মই জানো বুদ্ধি কৰি তই তোৰ বিয়াখন পষ্টপন কৰাই আছ মোৰ বিয়া নহ'লে তোৰ বিয়া নহয় তাকেতো কৈ আছো ধৰ্মগুৰাৰ আপিচালিও বিয়া আজি নহয় ফাইনেল অ আপোনাৰ বিয়া হ'লে মিহি কুৰুমাৰ বিয়া হ'ল তাকে মই কৈ আছো অ ভোলা ডাঙৰীয়া কাইলৈৰ পৰা আপুনি বিচৰা ষ্টাৰ্ট কৰি দিয়ক কুকুৰ মেকুৰী ছাগলী যি পাই ধৰি আনক মুঠতে মই বিয়া কৰিম মোৰ বিয়াখন বৰলাৰ বিয়াৰ অন্তৰাই হ'ব নোৱাৰে ঐ বুৰ্বক ঐ মই এশবাৰ কৈছো মোৰ বিয়াৰ নকবি অ মোৰ সব জনা আছে তোৰ বিয়া হবলৈ হলে মোৰ বিয়া হবই লাগিব কুকুৰ মেকুৰী ছাগলী তে জয়াকে বিয়া কৰে থক সাত দিনৰ ভিতৰত বিয়া পাতি দিম তাইৰ জীৱনটো নষ্ট নহব খেদি নিদি তাইৰ লগত যদি সুখৰ সংসাৰখন কৰ তেতিয়াতো জীৱন নষ্ট নহয় বিয়া কৰাব পাৰিম কৰাম কিন্তু মইতো সংসাৰী হ'ব নোৱাৰিম সেয়ে মই জন্তু জানোৱাৰ যি হয় তাকে বিয়া পাতিম মোৰ কথা তোৰ বিয়াখন হ'ব লাগিব মোৰ বিয়া এনেই হ'ব তই জন্তুৰ লগত বিয়া হোৱাৰ কথা ভাবিব নালাগে ঐ ৰিক্সি সি আপোনাক ছাগাল বিয়া কৰবা নেদে আপুনি বিয়া নকৰিলি ভাই সিও বিয়া কৰবা নোৱাৰে এ বাদ দে হৈগিলাহান আপুনি জয়াকে বিয়া কৰি থওক পিছততো পিছত দেখা যাব অঁ তোক চেনেল চেনেল বুলি মাতি আছিল মিছা কলি কি হব আকলে চেনেল বুলি ক নাই চেনেল পেহি বুলি কৈছি কুকুৰক ভাল কোৱালা জাকনি দিকো বাবা নৈলি অ পুলিচ না সেনকে নৰা এই বুঢ়া কালত ৰাঙা ঘৰৰ ভাত খাবা লাগলি কম ডাঙৰ কথা হব কোনিয়ে কনকি আমাৰ দৰে তিৰি হেন তোৰ বাপেকৰ তাগত আছে না আমাক ৰাঙা ঘৰৰ ভাত খুৱাব নাম নাজনো মিছা কলি কি হব নাম ময়ো নাজনো ডেকা পুলিচ বুলি কেৰপাহো কৈ থাকে মোৰ কথা কবিতা ডেকা তাৰ মই ভৰি বেকা কৰি দিম বুলি কবি আইছি কহ মই আৰু তাৰ খবৰ কৰবা যাওঁ না বৌ তই যদি কিবা কবা লগা আছে তই নিজে যাই কবি ভলা কোক গেলে মাষ্টাৰ বাবা ৰুমতে কথা পাতি আছে ইতা অলে গেল কবা তাকে তোৰ মোৰ গতে চিন্তাই হৈছি যা ভলাৰ লগত মোৰ অলপ আলোচনা কৰবা লগা আছিল সকলে দেখোন সন্দেহ কৰে কেৰপাৰ হাতত বোলে পিষ্টল আছে কিনো কয়ে অ পুলিচে আহি ঘৰত পিষ্টল আছিল ভলা আৰু কেৰপাক পুলিচে থানাত নিও সুধছি দেখোন হা দেখছা আমাৰ বাবাই সেগলা কথা ক নাই দেখোনে তাকে তোৰ কেৰপাৰ লগত পিষ্টল আছে না কিবা আছে যদি ক'ৰ পৰা আহিল এগলা নানানটা চিন্তাই গতে মোক খাবাৰ হৈছে ইটা কথা হ'ল এগলা কথা বেলেগ কাইও নাজনিলিও ভলাই কিন্তু নাজনাকে নাথকে ভলা আৰু কেৰপাৰ হাতত যদি পিষ্টল সঁচাকৈ আছে কম ডাঙৰ কথা হ'ব কেৰপাই দেখোন খঙতে কাবাক গুলিয়ে দিবয়ে এইখন কি আমাৰ বাবা আৰু কেৰপা যিমান লগ সিমান দৰে কাইজাও লাগি থাকে কিবা কাৰণত যদি কেৰপাই বাবাক গুলি মাৰি দেই একো বিশ্বাস নাই শাস্ত্ৰই কৈছি হাতত বাৰুদ থকা মানুহ আৰু নখ থকা প্ৰাণী বিশ্বাস কৰবা হাক দিছি হাজাৰ পোহেই না কুকুৰ মেকৰী হওক একদিন এক খামচা মাৰাটো খাটাং এ বৰি মোৰ মূৰটোত তেল পানী দিয়ে এ মূৰটো বেয়া লাগছি এ মোৰ চকলৈ যাম বুলি কৈ হাউতকৈ ঘূৰি আহিলি যে ঐ হাতখনত দুখ পালো বৰ বেয়াকে পৰি গলো বুজিছনে ঐ চাওঁ কেনেকে পৰিলি মোৰে ভুল কিবা এটা ভাবি ভাবি ৰাস্তাটো পাৰ হ'ব খোজোতেই সিফালৰ পৰা চাইকেল লৈ অহা ল'ৰা এটাই খুন্দিয়াই দিলে দুয়ো কাৰফাল খাই পৰিলো ল'ৰাজনো বহুত জখম হৈছে তাৰপিছত ল'ৰাজন উঠি মোক দুটা কান্তলীয়া চৰমাই গ'লগৈ তেনেতে ৰাস্তাৰে আহি থকা বুঢ়া মানুহ এজনে কাষৰ পৰা কলা কচু ঠাই এডাল ছিঙি ইয়াতে আধা অকণ লগাই দিলে তোক চৰ মাৰি দিলে মাৰক দে মোৰে ভুল কান্তলীয়া চৰ খাই দুখ লগা নাই এইখন গাঁৱত মই বহুত অপমান পাই থৈছো আজিকালি মই চব সহ্য কৰিব পৰা হলো কিনো মাৰ মূৰটো ভাবি ভাবি ৰাস্তা ক্ৰছ কৰিছিলি এতিয়া মই যিটো দেখিছো তোক খোজ কঢ়াও শিকাব লাগিব তোৰ বিয়াখনৰ কথাকে ভাবি ভাবি গৈ আছিলো এইবাৰ ধৰ্মকলিতা নামৰ মানুহ এজন আহিছে তোক ছোৱালী দিবলৈ মোৰ কাৰণে তোৰ বিয়াখন নহ'ব যেন পাইছো তোৰ কাৰণে মোৰ বিয়াখন নোহোৱাকৈ নাথাকেও
মই আগতে কৈছো এবোৰ তোৰ লগত মই ধেমালি কৈছো মোক তই ফাঁকি কথা কব নালাগে ভোলা ডাঙৰীয়া মোক সকলো কৈছে ভোলাই কি কৈছে যিটো সঁচা তাকে কৈছে কি সঁচা তইও জান ময়ো জানো আপিটো চাইছিলো ভাল দক বয়া নহয় আজি দুই বছৰমান ধৰি কোনো আপাৰ লগত লেটি বেটি নাই দুবছৰ আগতে মেট্ৰিক পাছ কৰাৰ পিছত কলেজ পঢ়াৰ লগে লগে নামান হাৱা এটা লাগিছিল ইটা ঠিক হৈ গ'ল তাৰমানে কম বয়সত নামান চঞ্চল আমি থাকিবই দকচোন ও ক'ৰবাত চাৰিটা চলিৰ লগত লেটি পিটি কৰা খবৰ পাইছিলো ওইটা ভাল হৈ গ'ল সাধাৰণ কিবা কিবিটো থাকিবই এইবোৰ কথা বৰ লাগে কোনো ক'ব কিন্তু সেই নকওঁ নকওঁ তা আকৌ নকওঁ মুখেদি কৈছি সেইটো হয় কি বুলি কৈছি চোৱা বান্নীতি কোবাম বুলি কৈছি বাপ্পা ঐ চেনেল পঢ়ি বুলি মাতলি বুঢ়ী কি খং উঠে আই মই গমেই পোৱা নাছিলো বুঢ়ীৰ কথা খঙতে কপনি উঠি যায় আপুনি বেহিক জকাবা গেল কি আহে ৰাস্তাত লাগাল পাই পিষ্টলৰ সম্ভেদ লওঁ বুলি মাতিছিলো তই জানা কি হে তই মৰবি কিন্তু মই কৈ থলো যদি কেৰপাৰ ওচৰত সঁচাই পিষ্টল লৈ তই মৰাটো খাটাং হেই সেইগিলা বস্তু নাই হে আমাৰ কালি কেৰপাই কৈছি তো কি কৈছি পিষ্টল বিচাৰি ডেকা পুলিচে যিমান জ্বালা দিছি সঁচা সঁচি দেখিলি গুলী কৰি দিলো ঐ ঔতে যাওক ডেকা দা মোৰো কাম এটা আছে ঔ ডেকা দা ৰ'ব ৰ'ব কওক যাব এতিয়া আপুনি তোক কেৱাই হলা মিস্ত্ৰী কামক গেলি বোলে আপুনি ঘৈণীয়াকৰ লগত চেনিকে থাকে হে ঘৈণা ও চাব কিন্তু পাব্লিক ঢুলাই পৰি যাব মোৰ কথা নাই ও হকিয়াই দিলো আকৌ এইজনী ছোৱালীকে ফাইনেল কৰিব লাগিব বেছি দুখ গুণ বিচাৰ কৰি থাকিব নালাগে মুঠতে বিয়াখন হ'ব লাগিব বিয়াখন হ'ব লাগে বুলিলে নহ'ব নহয় সকলো সিদ্ধান্ত ছোৱালী চোৱাৰ পিছতহে হ'ব ছোৱালীজনী যদি বিয়ে পঢ়ি আছে একেবাৰে তেনেহ'লে কুঁহি হৈ আছে ছোৱালী কুঁহি হৈ থকা নাই অৱশ্যে এনেকুৱাও হ'ব পাৰে ছোৱালী পঢ়া শুনাত বেয়া একেটা ক্লাছতে ছেকেণ্ড ইনিংছ খেলি খেলি আহি থকাও হ'ব পাৰে মেট্ৰিকত যদি চাৰিটামান ইনিংছ খেলিছে হায়াৰ ছেকেণ্ডেৰীত তিনিটামান ইনিংছ খেলিছে তেতিয়াহ'লে ইফালে বয়সটো মিলি যাব আৰু হ'ব এইবোৰ খেল চেলৰ কথা তই বেছিকৈ চিন্তা কৰি থাকিব নালাগে মুঠতে ছোৱালী পচন্দ হ'লে বিয়াখন সোনকালে হ'ব লাগে অ' ফাইনেল কৰিব পাৰিব দিয়ক মই মিহিকে খবৰ খাতি এটা লৈছোঁ হেন্থৰ গাঁও চলি এটাই মোক চব খবৰ দিছি কি খবৰ দিছে বা ভাল ভাল আপি ভাল দেই তোক যা আহৰকৈ যা অ শুনামতে আপি ভাল যা আকৌ টেনচন ল'ব নাংগে দেচোন দেখা যাওক কি হয় অ হেৰি হে আপিটো চাইছিলো ভাল দক বয়া নহয় আজি দুই বছৰমান ধৰি কোনো আপাৰ লগত লেটি বেটি নাই দুবছৰ আগতে মেট্ৰিক পাছ কৰাৰ পিছত কলেজ পঢ়াৰ লগে লগে নামান হাৱা এটা লাগিছিল ইটা ঠিক হৈ গ'ল তাৰমানে কম বয়সত নামান চঞ্চল আমি থাকিবই দকচোন ও ক'ৰবাত চাৰিটা চলিৰ লগত লেটি পিটি কৰা খবৰ পাইছিলো ঐটা ভাল হৈ গ'ল সাধাৰণ কিবা কিবিটো থাকিবই সেইবোৰ কথা বৰ লাগে কোনো ক'ব কিন্তু হেই নকওঁ নকওঁ তা আকৌ নকওঁ আজি দুই বছৰমান আগত গেলি তাইৰ এটা মস্ত লগ আছিল একদম আপোনাৰ আৰু জয়াৰ দৰে এক মিনিটো দুয়ো এৰাই ৰাখি থাকিব নোৱাৰে অ সেইগিলা ক'ব নোৱাৰে তাক লেটি পিটিখন এতিয়াও আছে নেকি আকৌ হেই নাই নাই আমাৰ গাঁৱৰে না ঐটা বৈশ্য মাষ্টৰৰ জীয়াকৰ লগত তাৰ প্ৰেম মা সুধক তা আকৌ নকওঁ কিন্তু কিবা দাদাৰ বিয়াখন হ'ব না কিবা হোৱাখা নাই হলাগৈ যদি বুধে বিয়াখন কৰা লাগৈ বুধে দাই বিয়া নকৰে নকৰই নেকি মিহিগুৰুমাই নেদে তাকেতো জয়াক নকৰই নাই চাগাল এটা ৰেচপণ্ড কৰিতো কৰিব লাগছিল তাকেতো হা বিয়াখনো গেল চাগালো খালো হেই খাবা নৰে সিদিনা দেখোন তুমিয়ে কৈছিলা খাম বুলি পাঠি চাগালো মাংস কেনেকৈ খাব হে বৰলা কাই আগবঢ়ালে গুড নাইট নিম কয় নিম আন্ডার টো মচ্ছর বাহার নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার ভিভেল সোপ কিসমিস পেলেটালো টিভিএস এক্সেল 100 এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক বিগ বাজার আৰু টাটসুন রেডি গো মা দেউতা ভাই ভনী বন্ধু প্রেম আৰু কোট পান খাই আছো মই
কার বাবে মই কেবল রেখা।